So guys, downtown hospital go chilo. Downtown hospital or MRI naikya. Kindo yaar orthopedic so chole isu. Ja MRI to koi lom haya toba. Ta pura hamto kare jate kubo pura naikya. Hamto lavo pura nai. Ya bicep to nika tanbo pura naikya. Ya injury hoy bol. Ta mulo kare ya hobuno aise. Ta pura ekhon hoyse amar haya hospital token 84 report to lai ase. Yeah. খুঁজেছিল হায়ারটো সেম প্রাইস এমআরআই মেট্রিক্সটো সেম প্রাইস প্রাইম মাসটো সেম প্রাইস এখানে মেট্রিকলকে যাম বা দামটো সমানে হয় 9000 এফালে 800 আর এক্সট্রাকে এফালে যদি কন্ট্রাস্ট বহাই দিয়ে 2000 এক্সট্রা ভালদিকে উলিয়া লম ডক্টরে কৈছে যে লিগামেন্টাল সিকি থাকিলে বলি কিন্তু আল্ট্রাসাউন্ড গম পাম লিগামেন্ট সিকি থাকিলে অপারেশন করব লাগিব এমআরআই গম পাম লিগামেন্ট সিকি থাকিলে অপারেশন করব লাগিব এটা বাইসেপটো বর্তমান এনেকুৱা হৈ আছে উঠাবলৈ অকণমান প্ৰব্লেম হৈ আছে ডুবুটি অহা নিচিনা হৈ থাকে কিন্তু মুভিংটো কৰিব পাৰিছোঁ চোল্লাৰ ধৰি আছে আজি সেইকাৰণে এয়া এনেকুৱা এনেকুৱা হৈ আছে নকওঁ আৰু ভালকৈ লাগিছে চোল্লাৰ পিছফালে লাগি আছে আমাৰ সপোনে গাড়ী চলাই গৈ আছে মই গাড়ী চলাব নোৱাৰোঁ বৰ্তমান অৱস্থাত আৰু চোল্লাটোও চেঞ্জ কৰি থৈ আহিলোঁ গেণ্ডীৰ নিচিনা এটা কাপোৰ পিন্ধি আহিছোঁ কারণ এমআরআই দিনও খুবই লাগবে যদি হয়ে যায় এটা প্রবলেম নহয় ইমানটা বলকসন গই থাকুন কি হয় চাও রিপোর্ট আপনার জানাম এমআরআই করলো এমআরআই করে পেলায় এমআরআই রিপোর্ট ললো আৰু বহুত সময় আধা ঘণ্টা সময় মোৰ দুবাৰ দুবাৰ কৰিছে আৰু ৰিপৰ্টটো লৈ ল'লোঁ ভালকৈ এতিয়া ইয়াৰ সুধোঁতে কৈছে যে জাষ্ট মাচুলটো অলপ ফাটিছে আৰু লিগামেণ্টডালো দুডালমান ছিগিছে কিন্তু গোটেইডাল ছিগা নাই অপাৰেশ্যন কৰিব লাগিব নেকি বুলি সুধোঁতে অপাৰেশ্যন কৰিব নালাগে বুলি কৈছে আৰু জইণ্টত অলপ পানী জমা হৈছে বুলি কৈছে চ' চাই লওঁ কি হয় কাইলৈ গৈ পেলাই আকৌ 10:30 বজাত হায়াৰত গৈ পেলাই ডক্টৰজনৰ ওচৰত কথা পাতি লওঁ কি কয় কি নকয় এতিয়া ইয়াৰ দিনটো তেনেকৈ গৈ আছে এতিয়া মনটো ভাল লাগিব বোলে অকণমান ৰিজৰ্টলৈকে যাম বুলি ভাবিছোঁ আপোনালোকো লৈ যাম গোটেই দিনটো সেই আৰু মোৰ লগতে গোটেই দিনটো সপোনো বুধবাৰ আজি ইফালে সেইফালে ঘূৰি ফুৰোতে এতিয়া আহক হেল্ল' গাইজ মই গম পাইছে চাগে মোৰ ভাগৰ বাইচেপ ইঞ্জুৰি হ'ল বুলি এতিয়া বহুত বিষ হৈ আছে মই কেনেকৈ কি হ'ল আপোনালোকক দেখাই আছোঁ মই যোনটো ভিডিঅ' দেখাম এতিয়া যোনটো ফটো দেখাম তেনেকুৱা হ'ব কিন্তু মোৰ এতিয়ালৈকে হোৱা নাইকিয়া কিন্তু ভিডিঅ'টো যোনটো দেখিছে তেনেকুৱাই হৈছিলে মোৰ আপোনালোকৰ যদি তেনেকুৱা ইঞ্জুৰি হয় কি কি কৰিব লাগে চব মই দেখাই আছোঁ আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ চ' গাইজ গুড মৰ্ণিং আৰু এতিয়া প্ৰটিন শ্বেকটো খাই ল'লোঁ মাচুলটো ফাটি আছে সেইকাৰণে প্ৰটিনৰ প্ৰয়োজন আছে সেইকাৰণে প্ৰটিন শ্বেকটো খাই ল'লোঁ আৰু আমাৰ বেৰাই ৰুম চাফা কৰি আছে এতিয়া যাম মেডিকেল যাই পেলাই টেষ্টটো দেখাম যে ৰিপৰ্টটো কি হয় চাই লওঁ আজি অকণমান হাতত ল'ব পাৰিছোঁ আহক এতিয়া গৈ লওঁ বা বতৰটো বহুত বেয়া বৰষুণ দি আছে কিন্তু গৰমটো নাইকিয়া হৈ গ'ল ভাল লাগিছে এতিয়া আমি আহি আছোঁ মেডিকেললৈ এফালে আপোনাৰ গাড়ী চলাই আছে আৰু এফালে বেউৰা ৰাতি আহি পেলাই পালেহি পাঞ্জল এতিয়া আমি গৈ আছোঁ কি হৈছে দেখাই আছোঁ মানে মাচুলটো কেনেকৈ ফাটিছিলে ভিডিঅ'টো আপুনি ভিডিঅ'টো দেখা পাব এতিয়া আপোনালোকে আৰু ছাইডত আৰু এটা ফটো দেখা পাব তেনেকুৱা হৈ গ'লে সেইকাৰণে মই এতিয়ালৈকে ভাবিছোঁ যে মোৰ এনেকুৱা হোৱা নাইকিয়া কাৰণে বাচি আছোঁ ষ্টিল এতিয়া ৰিপৰ্টটো চাই লওঁগৈ A distal biceps rupture occurs when the tendon attaching the biceps muscle to the elbow is torn from the bone. This injury most commonly occurs in middle-aged men during heavyweight work or lifting with the elbow in a bent position.
আমি রিপোর্ট লৈ ললো রিপোর্ট লৈ পেলাই রিপোর্টত কৈছে যে অপারেশন কৰিব লাগিব বুলি তাৰপিছত অপারেশন নকৰো তেনেকে থাকক একো নাই ভাল লাগিব অকণমান অকণমান ফুল থকাৰ নিচিনা লাগিব কিন্তু কেইদিনমানৰ পিছত নিজে ভালে যাব বুলি কৈছে অপারেশন নকৰিলো সেইকাৰণে ইমান লেঠা লগাই নলওঁ আৰু ক'ৰবাত প্ৰতীক্ষা হস্পিটেলত দেখাব দিছে এইবোৰ নেদেখাওঁ আৰু এনেই পইচা চইচা বেছিকৈ খৰচ হৈ থাকিব অন্তকাৰীকৈ আৰু নিজে মেইনটেইন কৰি পেলাই আৰু ঠিক কৰি ল'ম ত' এতিয়া অকণমান ট্ৰেজেডি লাগি আছে অকণমান দুখ লাগি আছে অকণমান ভালো লাগি আছে সেইকাৰণে ৰিজৰ্টলৈ আহিছোঁ ৰিজৰ্টলৈ এতিয়া গৈ থাকিম চন্দ্ৰপুৰ ছাইডে আপোনালোকক দেখাম ব'লক এতিয়া ৰিজৰ্টলৈকে যাওঁ আমাৰ লগত এয়া এড কৰি লৈছোঁ আমাৰ পাৰ্ট হওক থোপা দেই আমি গোটেইকেইটা এতিয়া ৰিজৰ্টলৈ যাওঁ সেয়া টেনশ্যনতে যাওঁ অকণমান ভাল লাগিব মনটো ব'লক কি হল আজিকালি টিকেট নাকাটা নেকি বা ভাল কৰিলে দেখোন হা তলে হাতত এইটো কি এতিয়া আহি পেলাই পালোহি ব্ৰহ্মপুত্ৰ কলিং এতিয়া এই বেক চাইডে আছে ধুনীয়াকৈ ছানছেট হৈ আছে ভিউটো মজা লাগিছে এফালে ছাইডত যোনখন আছে আগতে 200 টকা দি এণ্ট্ৰি আছিলে আজিকালি এইটো বন্ধ কৰি দিলে এইটো ব্ৰহ্মপুত্ৰ কলিঙৰ এতিয়া ব্ৰহ্মপুত্ৰৰ মাজে মাজে পাৰে পাৰে আহি আছোঁ এফালে নাচ আছে আৰু আপোনাৰ যদি ঘোঁৰাত উঠে তেনেহ'লে ঘোঁৰাত উঠিলে 100 টকা লাগিব আৰু গোটেই ভিডিঅ' দেখাই আছোঁ বহুত ধুনীয়া আপোনালোকো আহিব পাৰে ভাল পিচফুল জেগা ইয়াত শ্বুটিঙো হয় আৰু ল'ৰা ছোৱালীয়ে ভলীবল চলীবল খেলি আছে ব'লক আৰু অকণমান চাই লওঁ